প্লাজমা দান কৰিবলৈ জি এম চি এইচলৈ যাত্ৰা কৰিছে বিশ্বনাথৰ গহপুৰ বৰঙাবাৰীৰ হৰেণ বৰাল নামৰ কভিডক জয় কৰা যুৱকজনে স্বাস্থ্যমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই এই সিদ্ধান্ত লৈছে যুৱকজনে কভিডক জয় কৰা আন লোককো প্লাজমা দানৰ আহ্বান জনাইছে যুৱকজনে অধিক খবৰ আমাক দিব আমাৰ হেমন্ত শইকীয়াই এই মুহূৰ্তত আমাৰ সতে উপস্থিত আছে বিশ্বনাথ জিলাৰ গহপুৰৰ বৰঙাবাৰীৰ হৰেণ বৰাল নামৰ এজন প্লাজমা হিৰো স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা অনুৰোধতেই তেওঁ যি এটা আহ্বানতেই তেওঁ নিজৰ প্লাজমা দান কৰিবৰ কাৰণে তেওঁ ইচ্ছুক হৈছে তাৰপাছত শান্তনুৱে দেখুৱাইছে এইজন হৈছে হৰেণ বৰাল আৰু তেওঁ গহপুৰৰ পৰা জি এম চি এইচলৈ তেওঁ গহপুৰৰ পৰা জি এম চি এইচলৈ তেওঁ যাত্ৰা ইতিমধ্যে আৰম্ভ কৰিছে আৰু তেখেতক আমি বিশ্বনাথ চাৰিআলিত ইতিমধ্যে তেখেতক লগ পাইছোঁ আৰু তেখেতৰ লগৰ লগত আমি কথা পাতিব বিচাৰিম যে যিজন হৰেণ বৰাল তেখেতে ক'ভিডক ইতিমধ্যেই জয় কৰিছে তেওঁ মুম্বেত তেওঁ কৰ্মৰত আছিল আৰু তেওঁ মুম্বেইৰ পৰা ঘৰলৈ আহিছিল আৰু আঠ জুনত তেওঁ ক'ভিডৰ দ্বাৰা তেওঁ আক্ৰান্ত হৈছিল আৰু জি এম চি এইচত চিকিৎসাধীন আছিল তাৰপিছতে তেওঁ তেৰ জুনত তেওঁ চিকিৎসালয়ৰ পৰা মুকলি হয় তেওঁৰ ক'ভিড মুক্ত হয় ক'ভিডক তেওঁ জয় কৰিবলৈ সক্ষম হয় আৰু বৰ্তমান তেওঁ গহপুৰৰ পৰা জি এম চি এইচলৈ তেওঁ যি প্লাজমা সেই প্লাজমা দান কৰিবলৈ আহিছে আৰু তেখেতক মই মুম্বাই মোৰ মই নাজানো কিদৰে হ'ল মোক অলপ জ্বৰ হৈছিলে ঘাঁহ হৈছিলে তেতিয়া আমি ইয়াত আছাম আহি পালোঁ বাছ ৰিজাৰ্ভ কৰি তেতিয়া চেপ টেষ্ট হোৱাৰ পাছত মোৰ পজিটিভ বুলি কোৱা হ'ল সেইকাৰণে মোক তাৰ পাছত তুমুকি লোৱা হ'ল হয় তেজপুৰ মেডিকেল কলেজত এডমিট আছিলোঁ তাত তাৰ পাছত মই আঠ জুনত এডমিট হৈছিলোঁ আৰু তেৰ জুনত মোৰ ডিচাৰ্জ দি দিলে হয় সুস্থ হ'ল তাৰপিছত এতিয়া আপুনি সম্পূৰ্ণ সুস্থ হয় এতিয়া সম্পূৰ্ণ সুস্থ মোক একো নাই আপুনি এতিয়া যে প্লাজমা দান কৰিবলৈ আহিছে আপুনি এতিয়া জি এম চি এছ লৈ যাব নহয় জানো হয় হয় আপুনি যে প্লাজ প্লাজমা দান কৰিবলৈ আহিলে কিদৰে আপুনি আচলতে আহিলে কেনেকুৱা মনত ভাৱ হয় মই টিভিত দেখিলোঁ হেমন্ত বিশ্ব শৰ্মা স্বাস্থ্য মন্ত্ৰীৰ আহ্বানত তেওঁ ক'লে যেতিয়া কোনোবাই প্লাজমা দান কৰে কৰাৰ পাছত দুই তিনিজন মানুহ সুস্থ হ'ব পাৰে বীমাৰ হৈ থকা বীমাৰত আক্ৰান্ত হৈ থকা মানুহ মই ভাবিলোঁ যদি মোৰ ডোনেশ্যনত মানুহ সুস্থ হৈ যাব পাৰে তেনেহ'লে ডোনেশ্যন কৰাটো উচিত বুলি ভাবিলোঁ তাৰপিছত ডোনেশ্যনৰ কথাটো ভাবিলোঁ মই হয়

হয় ভাল হয় সুস্থ হয় তেনেহ'লে তো বহুত ভাল লাগিছে মোৰ মনৰ পৰা আপোনাৰ পৰিয়ালৰ লোকে কি কৈছে পৰিয়ালৰ লোকেও কৈছে যা যদি তেনেহ'লে সুস্থ হয় বেমাৰত আক্ৰান্ত হৈ থকা মানুহ তেনেহ'লে যা বুলি কৈছে গাঁৱৰ মানুহক সেইকাৰণে মই ওলাই আহিছোঁ হয় হেমন্ত শইকীয়া আপোনাক ধন্যবাদ জনাইছোঁ